এই নিষ্পাপ শিশুবোৰৰ মুখৰ হাঁহিবোৰ, সোণোৱালী শৈশৱবোৰ যে অকালতে হেৰাই যায়, ইয়াৰ বাবে দায়ী কোন? আমি নে আমাৰ সমাজ ব্যৱস্থা, নে আমাৰ এই পৰিৱেশ? কিয় পখিলা খেদা বয়সতে হেৰাই যায় আশাবোৰ? কিয় হয় সিহঁতৰ স্বপ্ন ভংগ? কিয় হয় সিহঁতৰ স্বপ্ন ভংগ? আজি 14 নৱেম্বৰ শিশু দিৱস। স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ জন্মদিনটো 1954 চনৰ পৰা উলহ মালহেৰে দেশত শিশু দিৱস হিচাপে পালন কৰা হয়। জৱাহৰলাল নেহৰু শিশুসকলৰ মাজত খুবেই জনপ্ৰিয় আছিল আৰু শিশুসকলে তেওঁক নেহৰু চাচা বুলি সম্বোধন কৰিছিল। সেই জনপ্ৰিয়তা অক্ষুণ্ণ ৰাখিবলৈ প্ৰত্যেক বছৰে 14 নৱেম্বৰৰ দিনটো শিশু দিৱস হিচাপে পালন কৰা হয়। কিন্তু আজিৰ এই সমাজখনত শিশু দিৱসৰ প্ৰাসংগিকতা কিমান? কাম বন কৰা ধান্দা নাই, খালি বহি বহি খাব জানা। মোক কিয় মাৰি যাব? পৰিয়নে ডাঙৰ মানুহ পৰি সি ডাঙৰ মানুহ হয় কান্দি ৰণ জিকিব আহিছে মোৰ আগত। ঐ, তোক মই হৰিণৰ দোকানত কাম কৰাকে থৈ আহিছিলো নে নাই? কথা ক'লে নুশুনে, একদম উঠি যা মোৰ কাষৰ। ল'ৰাজন খুব কম বয়স, আমি এটা কণ্ডিশ্যনত অৱশ্যে ল'ৰাটো ৰাখিব পাৰোঁ। ল'ৰাটোৰ পঢ়া শুনাৰ দায়িত্ব আমিয়ে ল'ব লাগিব, তেতিয়াহে আমি তাক কাম কৰা ল'ৰা হিচাপে ৰাখিব পাৰিম। তই পঢ়ি শুনি ডাঙৰ মানুহ হ'ব খুজিছিলি নহয়, তোক মই আজি চহৰত থৈ আহিম, বুজিছ? তাত তই মানুহ ঘৰত থাকিবি, পঢ়িবি আৰু খোৱা লোৱা কৰিবি, বুজিছ নে নাই? আৰু মানুহ ঘৰক ইটো সিটো কামত সহায় কৰি দিবি। কিয় নিদিব? মানুহ ঘৰ বহুত ভাল, বুজিছ? তই তাত ভালকৈ থাকিবি আৰু পঢ়া শুনা কৰিবি, ঠিক আছে? ব'ল আহ। এইবাৰ সৌৰভে যাত্ৰা কৰিলে ভগ্ন জুপুৰীৰ পৰা কংক্ৰিটৰ মহানগৰীলৈ। বুকুত হেজাৰ সপোন, সেই সপোনসমূহক বাস্তৱ ৰূপ দিবলৈ। কিন্তু সঁচা অৰ্থত সৌৰভৰ সপোনবোৰে পালে জানো বাস্তৱ ৰূপ? পাৰিলে জানো সৌৰভে আকাশ চুবলৈ? ডাঙৰ মানুহ
पाहे आने अश्रु विचारी आनिब खुजिले नोपुवा शांति रमिया मो जीवने प्रति खुजे खुजे भांगे बुकु सपने प्रति पाहे पाहे आने अश्रु हजार जन सौरव आज समाज जी जार पखिलखेदा बयसते सपन समूह चेपी हत्या करौरवर कहनी नृथिवी एने हजार जन सौरव आए जिए गाँव शेष भगा जुपुर सहर अभिमुखी है निजर सपन समूह वास्तव कर सचा अर्थ आम समाज जानो सपन समूह वास्तव कर सरकार ब्यागुम शिक्षा विभाग आছে शिक्षा विभाग विभिन्न अभिलाषी आँचनि আছে কিন্তু সচা অর্থত সেই অভিলাষী আঁচনি সমূহে এনেকুৱা দৰিদ্র অসহায় শিশুসকলক জানো ঢুকি পাইছে ব্যাগুম শিক্ষা বিভাগটোৰ বিভিন্ন অভিলাষী আঁচনিয়ে এনেকুৱা সৌৰভতক কেতিয়াও ঢুকি নাপায় মাথো কিতাপে পত্ৰই কাগজৰ ফাইল সমূহত আবদ্ধ হৈ থাকে সেই অভিলাষী আঁচনি সমূহ যত লিখা থাকে ছবছৰৰ পৰা চৈধ্য বছৰলৈ সকলো শিশুৰে প্ৰাথমিক শিক্ষা বিনামূলীয়া কিন্তু সচা অর্থত এই শিশুসকলে প্রাথমিক শিক্ষারও মুখ দেখা নাই
আৰু এনেকুৱা সময়ত দেশত শিশু দিবস পতাৰ জানো কিবা তাৎপৰ্য আছে আছে জানো কিবা প্ৰাসংগিকতা প্ৰশ্ন আপোনালোকলৈ এই শিশুসকল ফুটপাথত পৰি থকা অঘৰী শিশুসকলৰ জীৱনলৈ মুখলৈ হাঁহি ঘূৰাই অনাৰ দায়িত্ব আমাৰ আপোনালোকৰ সকলোৰে এই শিশুসকলে সঁচা অৰ্থত শিশু দিৱস পালন কৰিব পৰাটোহে আমাৰ শিশু দিৱসৰ মূল তাৎপৰ্যটো বহন কৰিব সেয়েহে আপোনালোকলৈ অনুৰোধ এনেকুৱা শিশুসকলক আপোনালোকে মৰম দিয়ক সপোনবোৰ বাস্তৱত ৰূপায়িত কৰাৰ এটা সুযোগ